नमस्कार বন্ধুসকল, আমাৰ সিম্পল টেকনিক চেনেলে আপোনালোকক স্বাগত জনাইছো। আজি আপোনালোকক এখন বাহৰ চকাৰ গাড়ী বনোৱাৰ ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক কওঁ যে আমি এই সিম্পল টেকনিক চেনেলত বিভিন্ন ধৰণৰ ভিডিঅ' আপলোড দি থাকোঁ। আমি ইউটিউবত আপলোড কৰা সকলোবোৰ ভিডিঅ' আপোনালোকলৈ প্ৰথমে যাবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক। ইয়াৰ কাৰণে আপুনি মোবাইলৰ স্ক্ৰীণত দেখা পাই থকা ৰঙা ৰঙৰ বটনটো টিপি দিয়ক আৰু ওচৰতে থকা ঘণ্টাৰ বটনটো টিপি দিয়ক আৰু অল নটিফিকেশ্যনত ক্লিক কৰক। তে বলক আমি ভিডিঅ'টো চাওঁ আহক।